যিটো ভিডিঅ' আপোনালোকে চাব গৈ আছে সেই ভিডিঅ'টো বনাইছিলোঁ আজিৰ পৰা একমাহ আগত মানে জানুৱাৰী 8 তাৰিখ মানতে বনাইছিলোঁ কিন্তু কিছুমান টেকনিকেল ইছ্যু কাৰণে আপলোড দিব পৰা নাছিলোঁ চ' চাওক চাই পেলাই কথা ক'ব নে কি কয়। নমস্কাৰ বন্ধুসকল, মই জিতেন আৰু আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ' আই লাভ টু মানে মোৰ চেনেল আই লাভ টু এক্সপ্ল'ৰলৈ। আজি গৈ আছোঁ গুৱাহাটী। আজি বুলি নহয়, ডেইলি যাওঁ, ট্ৰেইনত যাওঁ। এতিয়া আছোঁ ট্ৰেইন আলিত, পূৰা ড্ৰেছ ইউনিফৰ্ম পিন্ধি গৈ আছোঁ ষ্টেচনৰ পৰা যাম, মানে ছয়গাঁও ষ্টেচনৰ পৰা যাম। বন্ধুসকল অলপ গেছ কৰিব পাৰিছে চাগে মই ক'ত আছোঁ। এতিয়া ট্ৰেইন আছে, ট্ৰেইন পাৰ্টি আছে ইফালে, অলপ গেছ কৰিব পাৰিছে চাগে। এইফালে লিখা আছে কিবা অসমীয়াত লিখা আছে ছয়গাঁও, হিন্দীতো লিখা আছে ছয়গাঁও, ইংলিছতো লিখা আছে ছয়গাঁও, তলত কিবা কিবি লিখা আছে কিন্তু বাদ দিয়া। বৰ্তমান মই আছোঁ ছয়গাঁও ষ্টেচন, মানে ৰেলৱে ষ্টেচন, ট্ৰেইনৰ ষ্টেচন নহয়, ৰেলৱে ষ্টেচন বা বাছ ষ্টেণ্ড নহয়, ৰেলৱে ষ্টেচন। এইফালে আছে কি ট্ৰেইন এইখন নাজানো, নিউ ট্ৰেইন। একবাৰ এক্সিডেণ্ট হৈছিলে এই ট্ৰেইনখনৰ লগত চাগে, মানে ট্ৰেইনখন উল্টি গৈছিলে, উল্টি যোৱাৰ পিছত এইখন ট্ৰেইনখন উঠালে, সেই উঠোৱাৰ পৰাই আজিলৈকে ট্ৰেইনখন লৈ যোৱা নাই। চ' এইফালে আছে মেইন ষ্টেচনখন, মই জাষ্ট পাইছোঁ প্লেটফৰ্মখন। আচ্ছা, এতিয়া ট্ৰেইন আছে আমাৰ 8টা বজাত, কিন্তু 24-25 মিনিটমান লেট কৰি দিয়ে। একো নাই, যাবতো লাগিবই। তথাপি মই ট্ৰেইনত গ'লে মই টাইমত যাই পাওঁ আৰু ইমান এটা সেও নহয়, মানে কি ভাগৰ নালাগে, কমফৰ্টেবলটো আছে বাছতকৈ, হাল্লা হল্লাটো নাই। চ' যিয়ে নহওক, চ' বন্ধুসকল মই আহিলোঁ, গুৱাহাটী আহি পালোঁ। এতিয়া আছোঁ ট্ৰেইনত। ট্ৰেইনখন কেতিয়াবা আহি পাইছে, কিন্তু মোৰ ক্লাছ আছে 11:30, চ' টাইম আছে বহুত, মোটামুটি 2 ঘণ্টামান আছে। চ' ইয়াতে অলপ ৰেষ্ট কৰি যাওঁ। গোটেই খালী, পিছত অলপ মানুহ আছে, কিন্তু মানুহবিলাক চব নামিছে। যিহেতু ষ্টেচন পাইছোঁ, ভাবিছিলোঁ কি অহা সময়ত কিবা কিবি দেখাম বুলি, কিন্তু তেনেকুৱা দেখাব লাগে একো নাছিলে, চব নৰ্মেল আছিলে। চ' সেইকাৰণে নেদেখালোঁ, বেয়া নাপাব, আৰু আগলৈকে দেখাই আছোঁ, চাই থাকক। আমি উঠিলোঁ লিফ্টত। গৈ আছোঁ ফ্ল'ৰ 1 লৈকে, গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা ফ্ল'ৰ 1 পাই গ'লোঁ, ফ্ল'ৰ 1। ব'লা এতিয়া ফ্ল'ৰ 1ত যাইখিনি, ফ্ল'ৰ 1ৰ পৰা আহি এতিয়া আকৌ যাব লাগিব তলত। মই আছিলোঁ প্লেটফৰ্ম নম্বৰ 7। তলত যাই পেলাই এক্সিট ফালে ওলাব লাগিব, ওলাই পেলাই বাছ ধৰিব লাগিব। ওলাই গ'লোঁ এক্সিট, এইফালে যে এক্সিট, ওলাই গ'লোঁ এক্সিট, আৰু এইফালে আছে বাছ ষ্টেণ্ড। মই যাম চিটি বাছ ধৰিব, আগফালে আছে বাছ। মই নাযাওঁ বাছ ষ্টেণ্ডৰ পৰা। গুৱাহাটীত বাছবিলাক য'তে ত'তে নৰখে। ভাবিছিলোঁ ডাইৰেক্ট ষ্টেচনৰ পৰা ওলাইখিনি বাছ ধৰিম বুলি, কিন্তু বাছ নাপাওঁ। ইয়াতে যাব লাগিব অলপ আগত, মোটামুটি 100 মিটাৰমান যাব লাগিব, তাৰপিছতহে বাছ পাম। ত' বাছ আছে আগফালে, বাছ ধৰিম ইয়াতে। ফাইন, দাদা ক'লৈকে যাব? লাচিত নগৰ। আচ্ছা, উঠিলোঁ, উঠিয়ে লৈ ল'লোঁ লাচিতটো অলপ ভাল লাগে চবতে, স্কুল হওক বা কলেজ হওক। লৈ ল'লোঁ, ধুনীয়াকৈ বহিলোঁ, অলপমান ডাইৰেক্ট ইনষ্টিটিউট। বন্ধুসকল ফাইনেলি মই তেতিয়াই পাইছোঁ লাচিত নগৰ। লাচিত নগৰৰ পৰা বাছ, মানে কি বাছৰ পৰা নামি লাচিত নগৰ পাইছোঁ। এতিয়া ইয়াতে আমি মানে কি বাছ ষ্টেণ্ডত অলপ আড্ডা দি আছোঁ। ক্লাছ আছে 11:30, টাইম আছে 1 ঘণ্টামান আছে, সেইকাৰণে ইয়াতে অলপ আড্ডা দিওঁ, আড্ডা দি পেলাই যাওঁ, নে কি কোৱা? বন্ধুসকল লাঞ্চ কৰি ডাইৰেক্ট হোটেলৰ পৰা আহিলোঁ ট্ৰেইনত, বহি আছোঁ ট্ৰেইনত। আৰু জানুৱাৰী আজি 8
10 মান বাজিছে চাগে চিয়ৰ নহয় কিমান বাজিছে মানে কিমান তাৰিখ হৈছে কিন্তু গৰম বহুত হৈছে গুৱাহাটীত বহুত তাৰপিছত লাঞ্চ কৰি এতিয়া ইয়াতে ট্ৰেইনত অলপ ৰেষ্ট ল'ম ট্ৰেইনখন যাব 4:20 ইয়াতে অলপ ৰেষ্ট কৰিম ৰেষ্ট কৰি পেলাই যাম ঘৰত লাঞ্চ কৰাৰ পিছত এইখিনি যিখিনি আহিলে এইখিনি নেদেখালোঁ কাৰণ বহুত অসহ্য লাগিছে বহুত গৰম আছে বহুত সেইকাৰণে শ্ব' নকৰিলোঁ এটা বস্তু আনিছোঁ মই এইটো বহুত ডাঙৰ তাৰমানে মই এইটো ডেইলি কিনো কাৰণ কিয় এই সেই বুলি কয় ন বালিচ বুলি কয় ন গাৰু এইটো এনেকৈ টোপনি মাৰিবৰ কাৰণে লৈ আহোঁ সদায় ভাল লাগি যায় তো যে নহওক ৰেষ্ট কৰোঁ ৰেষ্ট কৰি পেলাই যাই আছোঁ আৰু So after watching the video, do not forget to subscribe and like the video and share the video. That's your own choice. Thank you.